বৰভূমিত অচিৰে ৰাজনৈতিক পথ পৰিৱৰ্তন বিজেপিত সামিল হ'ব পাৰে এক আঞ্চলিক শক্তি ইউপিপিএল নে বিপিএফ কোনে এৰিব আঞ্চলিক পোচাক পোচাক সলনি নকৰাকৈ এন ডি এত অন্তৰ্ভুক্তিৰ মন বিপিএফৰ 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰাজ্যৰ সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া সম্পন্ন কৰিবলৈ নিৰ্বাচন আয়োগ আগবঢ়াৰ লগে লগে পূৰ্ণোদ্যমে সক্ৰিয় হৈ উঠিছে ৰাজনৈতিক দলসমূহ সমষ্টি পুনৰ নিৰ্ধাৰণে যাতে নিজা ভেটি অসুৰক্ষিত কৰি নতুলে তাক লৈ চিন্তিত শাসক বিৰোধীৰ একাংশ ৰাজনৈতিক নেতা এনে সময়তে বৰভূমিৰ এক ৰাজনৈতিক খবৰে গৰম কৰি তুলিছে দিছপুৰ দিছপুৰত গুগু বাবাকৈ চৰ্চিত খবৰ অনুসৰি ইউপিপিএল বা বিপিএফ সামিল হ'ব পাৰে বিজেপি 2024ৰ নিৰ্বাচনৰ পূৰ্বে সম্পন্ন হ'ব পাৰে সামিলকৰণ বিষয়টো সন্দৰ্ভত বিজেপি নেতৃত্বই এতিয়ালৈকে কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ নকৰিলেও বৰভূমিৰ দুয়োটা দলকে সামিলকৰণৰ বাবে হেঁচা প্ৰয়োগ কৰিছে কিয়নো বড়োলেণ্ডত ইউপিপিএল বা বিপিএফ মাত্ৰ এটা দলকহে সক্ৰিয় হৈ থকাটো বিচাৰিছে বিজেপিয়ে কিন্তু এই ক্ষেত্ৰত নিজৰ পতাকা চিহ্ন এৰিবলৈ অসন্মত বিপিএফ যাৰ বাবে দিল্লীত বিজেপিৰ নেতৃত্বৰ লগতে আৰ এছ এছৰ শীৰ্ষ নেতৃত্বকো দলীয় স্থিতিৰ বিষয়ে অৱগত কৰেগৈ বিপিএফৰ মুৰব্বী হাগ্ৰামা মহিলাৰীয়ে বিপৰীতে এম ডি এৰ অংশীদাৰ হোৱাৰহে মন বিপিএফৰ এই সন্দৰ্ভত বৃহস্পতিবাৰে দলীয় স্থিতি প্ৰকাশ কৰে বিপিএফৰ বিধায়ক দুৰ্গা দাস বড়োৱে বিপিএফ দলে আমি খুব সন্তৰ্পণে আগবাঢ়িছোঁ এম পি ইলেকশ্যন কোন দল কাৰ লগত যাব আৰু কেনেধৰণে নিৰ্বাচন খেলিব সেইটো আমি লক্ষ্য কৰি আছোঁ আমাৰ সভাপতি হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই ইতিমধ্যে কৈছে যদি এন ডি এৰ অংশীদাৰ হয় আমাৰ দলটো ইতিমধ্যে সভাপতি ডাঙৰীয়াই আলোচনা কৰা বুলি কৈছে আমাকো মৌখিকভাৱে জনাইছে অকল ইমানেই নহয় এন ডি এৰ অংশীদাৰ হ'লে 2024ত বিপিএফৰ নিজাকৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে পৃথক সমীকৰণ কৰিব বুলি কয় দুৰ্গা দাস বড়োৱে যে এন ডি এৰ অংশীদাৰ হয় যদি ডেফিনেটলি ৰাজনৈতিক স্থিতিটো বেলেগ হ'ব কোকৰাচাৰত আৰু যদি এন ডি এৰ অংশীদাৰ নহওঁ আমি অকলে থাকিবলগীয়া হয় আমি কেণ্ডিডেট দিয়াটো ফাইনেল এই ক্ষেত্ৰত ইউপিপিএলক কোকৰাচাৰ এৰি দিলে বহি নাথাকে বিপিএফ এই কথাও সকীয়াই দিয়ে বিপিএফৰ নেতাগৰাকীয়ে উল্লেখ্য যে কোকৰাচাৰ লোকসভা সমষ্টিত দুবাৰকৈ জয়ী হোৱা বিপিএফ কোনো কাৰণতে বিজেপি দলত চামিল নোহোৱাৰ পথ এনে ক্ষেত্ৰত গেৰুৱা দলটোৰ হেঁচাত পৰি চামিল হ'ব নেকি ইউপিপিএল এই লৈয়ে এতিয়া গৰম দিছপুৰ অৱশ্যে সকলো কথা সময়তে স্পষ্ট হ'ব জুনজ্যোতি দত্ত বৰাৰ ৰিপৰ্ট প্ৰাগ নিউজ